ভিডিও যত মই দেখাম আমি আমার ছালখনৰ কেনেদৰে যতন লব পাৰো। আহকচোন ভিডিওটো লৈ আগবাহু। ইয়াৰ কাৰণে আমাক লাগিব গ্রিন টি। গ্রিন টিৰ যিখিনি আমি ব্যৱহাৰ কৰা পাত ৰৈ যায় আমি সাধাৰণতে কি কৰো, বাৰু পেলাই দিওঁ নহয় জানো, কিন্তু আপোনালোকে সেই পেলনীয়া গ্রিন টি পাতখিনিৰ পৰা এটা সুন্দৰ ছালৰ বাবে উপযুক্ত উপকাৰী এটা পেষ্ট তৈয়াৰ কৰিব পাৰে, যাৰ দ্বাৰা আপোনালোকে ছালখন উজ্জ্বল কৰি তুলিব পাৰে, মিহি কৰি তুলিব পাৰে, ইত্যাদি ইত্যাদি। আহকচোন ইয়াৰ বাবে আমাক আৰু কি কি প্ৰয়োজন হ'ব আমি চাওঁ। এয়া দেখিছেনে, আজি মই ৰাতিপুৱা একাপ গ্ৰীণ টি ব্যৱহাৰ কৰিছিলোঁ। পাতখিনি মই পেলাই নিদিলোঁ, এনেদৰে থৈ দিছোঁ। আৰু ইয়াৰ লগত আমাক লাগিব অলপ পিঠাগুড়ি লাগিব, যিটো ঘৰত বৰ সহজে উপলব্ধ হয়। আৰু আমাক লাগিব অকণমান মৌজোল, আপোনালোকে যিকোনো ব্ৰেণ্ডৰ মৌজোল ল'ব পাৰে। আৰু এটা কথা, আপোনালোকে যিখিনি গ্ৰীণ টি পাত ব্যৱহাৰ কৰিব সেইখিনি অৰ্গেনিক হ'ব লাগিব। যদি আপোনালোকে অৰ্গেনিক গ্ৰীণ টি যিকোনো ব্ৰেণ্ডৰ যিটো ব্ৰেণ্ডৰে আপুনি গ্ৰীণ টি ব্যৱহাৰ কৰে সেই পাতখিনি আপুনি এনেদৰে ৰাখি ধুনীয়াকৈ এটা পেষ্ট তৈয়াৰ কৰিব পাৰে। আহকচোন কি কৰিম আমি চাওঁ। গ্ৰীণ টিৰ পাতখিনি একদম ধুনীয়াকৈ আমি পেষ্ট কৰি ল'ম। পেষ্ট কৰাৰ পিছত আমি তাত কি কৰিম, এই পিঠাগুড়িখিনি মিক্স কৰিম। এয়া চাওক, মই গ্ৰীণ টিৰ পেষ্ট অলপ বনাই লৈছোঁ ধুনীয়াকৈ। তাত মই অলপ পিঠাগুড়ি দি দিলোঁ, এক চামুচমান পিঠাগুড়ি দিলোঁ, এক চামুচমান মোৰ গ্ৰীণ টি পেষ্ট হৈছে, আৰু এনেকৈ ধুনীয়াকৈ মিহলাই দিলোঁ। এতিয়া মই ইয়াত অলপ মৌজোল দিম। মৌজোলটো বেছি নিদিব, অলপ দিব, 4-5 টোপমান দিব। তাৰপিছত কি কৰিম, একদম ধুনীয়াকৈ এটা পেষ্ট বনাই ল'ম মিহিকৈ। আপুনি হাতখনো ব্যৱহাৰ কৰিব পাৰে পেষ্টটোৰ কাৰণে। মই এনেদৰে চামুচেৰে পেষ্টটো মিহলাইছোঁ। এয়া চাওক, এটা ধুনীয়া মিহি পেষ্ট তৈয়াৰ হৈ গৈছে। এতিয়া কি কৰিম, মই এই পেষ্টখিনি মোৰ ছালত লগাম। আৰু এটা কথা সদায় মন কৰিব, আপুনি যেতিয়া ছালখনত কোনো পেষ্ট ব্যৱহাৰ কৰে ছালখন প্ৰথমতে ধুনীয়াকৈ ধুই ল'ব। আপোনালোকে ক্লিনজাৰ ব্যৱহাৰ কৰিব পাৰে, যিকোনো ক্লিনজাৰ ব্যৱহাৰ কৰিব পাৰে। আপুনি ক্লিনজাৰেৰে বা পানীৰে ছালখন ধুনীয়াকৈ পৰিষ্কাৰ কৰি ল'ব। তাৰপিছত কি কৰিব, ধুনীয়াকৈ কাপোৰেৰে মোহাৰি ল'ব। মোহাৰি লোৱাৰ পিছত কি কৰিব, এনেকৈ যিটো মই পেষ্ট তৈয়াৰ কৰিলোঁ সেইটো, এই ক্ষেত্ৰত আপুনি হাত ব্যৱহাৰেই কৰিব লাগিব। এনেকৈ অকণমান মই আঙুলিৰে মিহলাই ল'লোঁ। এতিয়া কি কৰিম, এনেকৈ ধুনীয়াকৈ পেষ্টটো লগাই যাব। দেখিবলৈ পাইছেনে, মই এনেকৈ পেষ্টটো লগাই গৈছোঁ, খুব ভাল। কাৰণ গ্ৰীণ টি এণ্টি অক্সিডেণ্টৰ কাৰণে খুব ভাল, যিটো আমাৰ ছালৰ কাৰণে খুব উপকাৰী। এনেকৈ ধুনীয়াকৈ আপুনি লগাই ল'ব, চকুত নলগাব খালি, কাৰণ পিঠাগুড়ি থাকে, পিঠাগুড়ি দানা যদি চকুত সোমাবলৈ হয় চকুৰ কাৰণে বেয়া। এনেকৈ লগাই ল'লে ডিঙিটো লগাই ল'ব পাৰে ধুনীয়াকৈ। আৰু যদি আপোনালোকে বিচাৰে আপোনালোকে হাততো লগাব পাৰে, এইটো এটা স্ক্ৰাবৰ নিচিনা কাম কৰে। খালি আমি ইয়াত স্ক্ৰাবিং কৰিব নালাগে, এনেকৈ ধুনীয়াকৈ লগালোঁ, দেখিছেনে, এনেকৈ ধুনীয়াকৈ লগালোঁ। আৰু আপোনালোকে যদি বিচাৰে বাকী থকাখিনি এনেকৈ হাততো লগাব পাৰে, আপোনাৰ স্কিন লাইটনিঙো হ'ব, উজ্জ্বল হ'ব, মিহি হ'ব, এনেকৈ আপোনালোকে ব্যৱহাৰ কৰিব পাৰে। মই থাকি যোৱাখিনি এনেকৈ ব্যৱহাৰ কৰোঁ। এতিয়া আপুনি এয়া 5 মিনিট এনেকৈ ৰাখি দিয়ক। সম্পূৰ্ণ 5 মিনিটৰ পিছত মই মোৰ মুখখন ধুনীয়াকৈ ঠাণ্ডা পানীৰে ধুই আহিলোঁ। মোৰ কিন্তু সাংঘাতিক এটা ফ্ৰেছ ফিলিং আহিছে। আপোনালোকৰ বাৰু কেনেকুৱা লাগিছে মোৰ স্কিনখন দেখি চাওকচোন। যদি আপোনালোকে ভাল পাইছে মোৰ এই পেষ্টটো ঘৰত প্ৰস্তুত কৰক, আৰু খুব কম সামগ্ৰীৰে এটা ধুনীয়া পেষ্ট আপোনালোকে ঘৰত প্ৰস্তুত কৰিব পাৰে, ব্যৱহাৰ কৰক। ব্যৱহাৰ কৰি কেনে পালে মোক কমেণ্টত জনাওক। আৰু মোৰ চেনেলটো যদি আপোনাৰ ভাল লাগিছে অনুগ্ৰহ কৰি লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আজিলৈ আহোঁ, আকৌ আহিম।
নমস্কাৰ।